নমস্কাৰ, আপোনালোকে চাই আছে ক্ৰিকেট গুৰু আসাম ইউটিউব চেনেল। চ' টি টুৱেণ্টি ৱৰ্ল্ড কাপৰ ফাইনেলখন হৈ গ'ল। ৰাতিপুৱা অলপ দেৰিকৈ শুই উঠিলোঁ আৰু দেৰিকৈ শুই উঠি যেতিয়া নিউজবিলাক চাই আছিলোঁ তেতিয়া সাধাৰণতে বাংলাদেশৰ কিছুমান ৱেবছাইট আৰু বাংলাদেশৰ কিছুমান ফেচবুক পেজত মই দেখিবলৈ পালোঁ যে আমাৰ যিটো সূৰ্যকুমাৰ যাদৱে অতি অসাধাৰণ কেটছ ধৰিছিলে, যিটো কাৰণে বিশ্বকাপ জিকিলে বুলি কোৱা হৈছে, কেটছ নহয় বিশ্বকাপটোৱে ধৰিলে বুলি কোৱা হৈছে, সেই কেটছটোক লৈ পেলাই বিতৰ্ক আৰম্ভ কৰিলে বাংলাদেশৰ যিবিলাক পেজ, বাংলাদেশৰ যিমানখিনি যি আছে সকলোবিলাকে মানে বেছিকৈ এইটো প্ৰচাৰ কৰিছে যে তেওঁলোকে কি প্ৰচাৰ কৰিছে যে সূৰ্যকুমাৰে এখন ভৰি লাগি গৈছিলে বাউণ্ডেৰী লাইনত, বাউণ্ডেৰী যিখন এডভাৰ্টাইজ থাকে তলত, যিখন ডি পি ৱৰ্ল্ডৰ যিখন সাধাৰণতে থাকে বাউণ্ডেৰীৰ ওপৰ লগত থাকে এখন এডভাৰ্টাইজমেণ্টৰ বোৰ্ড লাগি থাকে, তাত সাধাৰণতে ভৰিটো লাগি গৈছিলে বুলি বহুতে মানে প্ৰচাৰ কৰিছে, বিভিন্নজনৰ বিভিন্ন প্ৰতিক্ৰিয়া, বাংলাদেশৰ মানুহবিলাকৰ প্ৰতিক্ৰিয়া। তাৰপাছত কথাটো গ'ল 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 বাংলাদেশৰ পৰা গৈ পেলাই পালেগৈ পাকিস্তান। পাকিস্তানেতো আমাক বেয়াই পায়, পাকিস্তানতো সেই একেই যে সেইটো ডেভিড মিলাৰৰ সেই যিটো কেটছ আছিলে, কেটছ নহয় সেইটো ছিক্স আছিলে, ভৰিখন লাগি গৈছিলে। তাৰপাছত কথাটো গৈ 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 পালেগৈ অষ্ট্ৰেলিয়া, তেওঁলোকেও আমাক বেয়া পায়, তেওঁলোকৰ ফালৰ পৰাও আহি গ'ল বহুত বিভিন্ন ধৰণৰ কথা আলোচনা হ'ল। তাৰপাছত ইংলেণ্ড, ইংলেণ্ডতো ছেমিফাইনেলত আমাৰ লগত হাৰি গ'লেই, তেওঁলোকেও সেই কথাটো আলোচনা কৰিলে। তাৰপাছত কথাটো গৈ পেলাই একেবাৰে পালেগৈ ছাউথ আফ্ৰিকা। ছাউথ আফ্ৰিকাতো ফেনবিলাক এনেই সাধাৰণতে মাথা গৰম হৈ আছিলে, দুখিত হৈ আছিলে যে ইমান গুৰুত্বপূৰ্ণ ফাইনেলখন হাৰিলে, ইমান এটা ধুনীয়া চান্স গুচি গ'ল। তেওঁলোকতো এনেই সাধাৰণতে দুখত আছিলে, তেওঁলোকেতো কিবা এটা পালেতো সেইটো কৰিবই, কাৰণ আমি সেইটো কথা বুজি পাওঁ, কাৰণ এখন খেল হৰাৰ পাছত যিবিলাক সমৰ্থক থাকে তেওঁলোকে কিবা নহয় কিবা এটা সাধাৰণতে উলিয়াবলৈ বিচাৰে, যিটোৱে সাধাৰণতে তেওঁলোকক অলপ সকাহ দিয়ে, যিটোৱে সাধাৰণতে তেওঁলোকৰ মনৰ দুখবিলাকক অলপ পাতল কৰে, তেনেকুৱা কথা এটা উলিয়ায়। সেইটো সাধাৰণ কথা, সাধাৰণতে সেইটো এটা চাইক'লজি হয়, সেইটো এটা মনোবিজ্ঞান হয়, যেতিয়া আমি দুখত থাকোঁ আমি কিবা এটা ৰিজন বিচাৰোঁৱে যে এইটো মানে আঙুৰ টেঙা বুলি কৈ দিয়া, বা নাচিব নাজানে চোতালখন বেকা নিচিনা কোৱা, এনেকুৱা ধৰণৰ কথা কিছুমান আমি নিজৰ লাইফতো বিচাৰোঁ যেতিয়া আমি দুখত থাকোঁ বা কিবা এটা আমাৰ লোকচান হৈ থাকে। চ' সেইটো বস্তু ছাউথ আফ্ৰিকাৰ সমৰ্থকসকলবিলাকেতো কৰিবই, গতিকে প্ৰথমতে বাংলাদেশৰ পৰা আৰম্ভ হ'ল, একেবাৰে গৈ গৈ ছাউথ আফ্ৰিকা পালেগৈ আৰু গোটেই মিডিয়াত হুলস্থুল, একেবাৰে সূৰ্যকুমাৰ সেইটো ছিক্স আছিলে, সেইটো মানে কৰোঁ বুলি কৰা হৈছে আই চি চিৰ ফালৰ পৰা, আই চি চি ইজ ইকুৱেল বি চি চি আই, এনেকুৱা ধৰণৰ বহুত কথা আলোচনা হ'ল। কিন্তু যিসকলে খেলখন চাই আছিলে লাইভ খেলৰ সময়তো কোনো তেনেকুৱা ধৰণৰ আলোচনা হোৱা নাছিলে। লাইভ যেতিয়া খেলখন হৈছিলে, কেটছটো যেতিয়া দেখুৱাইছিলে, ৰিভিউ বাৰে বাৰে দেখুৱাইছিলে, তেতিয়াতো ক'তো দেখা পোৱা নাছিলে যে ভৰিটো ক'ৰবাত লাগিছে নিচিনা লাগিছিলে জানো, যেতিয়া লাইভ দেখুৱাই আছিলে। ৰাতিপুৱা তেওঁলোকে এটা মানে কুবুদ্ধি খটাই দিলে যে কেনেকৈ ইণ্ডিয়াৰ নামটো বেয়া কৰিব পাৰে, তাৰ কাৰণে লাগি গ'ল বাংলাদেশী টীম, যিটো টীমে সাধাৰণতে আফগানিস্তানৰ লগত টীম জিকিব নোৱাৰে, আফগানিস্তানৰ লগত হাৰি বাহিৰ হৈ যাবলগীয়া অৱস্থাৰ সৃষ্টি হয়, গতিকে তেনেকুৱা এটা টীমৰ সমৰ্থকসকলে ইয়াতকৈ আৰু বেছি কি আশা কৰিব। আৰু ময়ো কমেণ্ট পাইছিলোঁ, আমাৰ ভিডিঅ'টো কমেণ্ট পাইছিলোঁ, আমাৰ যিটো ইণ্ডিয়া টি টুৱেণ্টি ৱৰ্ল্ড কাপ জিকা ভিডিঅ', ফাইনেলৰ ভিডিঅ' মানে শেষত জিকাৰ পাছত যিটো ভিডিঅ' দিছিলোঁ, তাতো কেইটামানে কমেণ্ট কৰিছিলে যে সেইটো কেটছ নহয় বুলি। পাছত আমাৰ কিছুমান ছাবস্ক্ৰাইবাৰ আৰু ভিউৱাৰে আহি পেলাই তেওঁলোকক ৰিপ্লাই দি ধমক দিলে বহুত, যাৰ কাৰণে ডিলিট কৰিলে তেওঁলোকে কমেণ্টকেইটা। যি কি নহওক, নিজৰ টীমৰ ওপৰতো বিশ্বাস আছে আমাৰ, সেইটোতো কোনো কেটছ সাধাৰণতে সেইটো কথাই নাই, গতিকে সেইটো এটা কথাই, যিসকলে হিংসাত জ্বলি পকি মৰিছে তেওঁলোকে এইটো কথা উলিয়াইছে। বাংলাদেশৰ লগত খেল হওঁতে আগতেও এনেকুৱা ধৰণৰ কাণ্ড হৈছে যে কিবা এটা নহয় কিবা এটা, নাচিব নাজানে চোতালখন বেকা, সেই বস্তুটো তেনেকুৱা ধৰণৰ মানে কথাটো কিবা এটা নহয় কিবা এটা সুত উলিয়াই তেওঁলোকে নিউজত প্ৰচাৰ কৰে, সাধাৰণতে একো কৰিবলৈ কাম নাথাকে। আৰু এইটো সময়ত এনেকুৱা ধৰণৰ যিবিলাক মিছা কথা, মিছা কথাবিলাকৰ পাখি লগা বুলি কোৱা হয়, মিছা কথাবিলাক বেছি স্পীডত উৰি যায় বুলি কোৱা হয়, মিছা কথাবিলাক পাখি লগা কাৰৰ দৰে উৰি যায়, গতিকে এইটো যিহেতু ফেক নিউজ তেওঁলোকে উলিয়ালে, কিছুমানেতো ডাইৰেক্ট ইডিট কৰিছে, ইডিট কৰি মেলি ভিডিঅ'টো শ্ল' কৰি মেলি, ইডিট কৰি মেলি, ক্ৰপ কৰি মেলি, কি কৰি মানে তেওঁলোকে বাউণ্ডেৰী লাইনত ভৰিটো যেনে তেনে লগা দেখুৱাইছে তেওঁলোকেহে জানে। চ' ইমান ধুনীয়া আই চি চিৰ ইমান চাৰিওফালে কেমেৰাই কেমেৰা আছে, বিভিন্ন ধৰণৰ কেমেৰা এংগল আছে, বিভিন্ন ধৰণৰ কেমেৰা এংগল চাই সেইটো আউট নে নট আউট কম্পিউটাৰত চাই, টিভি স্ক্ৰীণত চাই, স্ক্ৰীণত ধুনীয়াকৈ ভিডিঅ'টো চাই, চবফালে চাৰিওফালে দহটা পোন্ধৰটা এংগলৰ ফালৰ পৰা চাই পেলাই সাধাৰণতে টিভি এম্পায়াৰে, সেই থাৰ্ড এম্পায়াৰে সেই সিদ্ধান্তটো দিছে। তাৰ পাছত সেইটো সিদ্ধান্তক মানি ল'বলৈ টান পাইছে, মানি ল'বলৈ টান পাইছে মানে সেইটো এক প্ৰকাৰে আমি ক'বলৈ গ'লে সেইটো এটা দুৰ্নাম কৰিবলৈ চাইছে। ভাৰত যে ৱৰ্ল্ড কাপ জিকিলে তাৰ হজম হোৱা নাই কিছুমানৰ, যিবিলাক টীমে আজিলৈকে সাধাৰণতে বাংলাদেশৰ নিচিনা টীম
আজিলৈকে সেমি ফাইনেল পর্যন্ত পাই নাপালে টি টুয়েন্টি বিশ্বকাপ বা এদিনীয়া বিশ্বকাপৰ। তেনেকুৱা এটা টিমে তেনেকুৱা ধৰণৰ কথা কামবিলাক কৰাটো সেইটো সাধাৰণ কথা। গতিকে কিছুমান আমাৰ ভাৰতীয় মানুহেও কৈছে যে মানে তেওঁলোকে সেইবিলাক যিহেতু অপপ্ৰচাৰ চলাই আছে, আমাৰ ভাৰতীয় মানুহ কিছুমানেও দেখি পেলাই বৰ্তমান সময়ত ভাবিছে যে কথাটো সঁচা নেকি, কিন্তু সেইবিলাক বিশ্বাস নকৰিব, একো সঁচা কথা নহয়। সেইবিলাক ইডিট কৰি কিবা কৰি বা আমাৰ ভাৰতৰ নাম বেয়া কৰিবলৈ সেইবিলাক বনাইছে, আৰু আপোনালোকে কেতিয়াও সেইবিলাক বিশ্বাস নকৰিব। যিসকলে খেলখন চাইছে নিশ্চিতভাৱে গম পাইছে, আৰু যদি কিবা বিতৰ্ক হ'বলগীয়া থাকিলেহেঁতেন তাত চাউথ আফ্ৰিকা মানুহো আছিলে খেলখনত খেল চাই, ভাৰতৰ মানুহো আছিলে, আৰু যদি ক'বলৈ যাওঁ কমেণ্টেটৰ পেনেল ধাৰাভাষ্যকাৰ পেনেলতো মানুহ আছিলে। গতিকে সেইবিলাকে কিবা খেলিমেলি কৰিলেহেঁতেন। চাউথ আফ্ৰিকাৰ ফালৰ পৰা এতিয়া বৰ্তমান সময়ত এটা কথা ভাল লাগিলে যে তেওঁলোকৰ এজন পূৰ্ব ক্ৰিকেটাৰ, মহান ক্ৰিকেটাৰ ছন পলক, তেখেতৰ ফালৰ পৰা এইটো কেটছক সঠিক কেটছ বুলি কোৱা হৈছে। আৰু চাউথ আফ্ৰিকাৰ সমৰ্থকসকলৰ লগতে বাংলাদেশ, পাকিস্তান, অষ্ট্ৰেলিয়া, ইংলেণ্ড এইবিলাক মিডিয়াবিলাকে যিবিলাক চিঞৰ বাখৰ লগাই আছে এইবিলাকক বন্ধ কৰিবলৈ কৈছে, এইবিলাকক একদম আঁতৰাই দিবলৈ কৈছে, বন্ধ কৰক বুলি তেওঁ ধমক দিছে। যিজন চাউথ আফ্ৰিকাৰ পূৰ্ব ক্ৰিকেটাৰ ছন পলক, তেখেতে কৈছে যে এইবিলাক হ'ব নালাগে, সেইটো সঠিক কেছ আছিলে, গতিকে এইবিলাক বন্ধ কৰিব লাগে। গতিকে যি কি নহওক সেইটো সঠিক কেছ আছিলে, কাৰণ আমি দেখিছোঁৱে সেইটো কেনেকৈ সঠিক কেছ আছিলে, কিমানবাৰ চোৱা হৈছে, বহুতবাৰ চোৱা হৈছে, বহুতবাৰ চাই পেলাই ভালকৈ সিদ্ধান্ত দিয়া হৈছে, কোনো তাত ভৰি লগা নাই। গতিকে এইটো ভিডিঅ'ত ইমানেই আছিল, আৰু আপোনালোকে বহুত বহুত শ্বেয়াৰ কৰিব। যিসকল মানুহে কৈ আছে যে কিছুমানে হয়তো অলপ বিমূৰত আছে, সঁচাকৈ এইটো নবল নেকি, তেনেকৈ বিমূৰ কি ভৰিটো লাগিছিলে নেকি, তেনেকৈ বিমূৰত আছে কিছুমানে, সাধাৰণতে দুমোজাত আছে সঁচাই নে মিছাই, গতিকে তেওঁলোকে অলপ শ্বেয়াৰ কৰিব, যিমান পাৰে সিমান শ্বেয়াৰ কৰিব, ইণ্ডিয়াক সাধাৰণতে ছাপৰ্টত ৰাখিব, ইণ্ডিয়াক ওপৰত ৰাখিব। এনেকুৱা ধৰণৰ যিবিলাক মানুহে ভাৰতক টনাৰ কামটো কৰে তললৈ, তেওঁলোকক উত্তৰ দিবলৈ এনেকুৱাবিলাক ভিডিঅ' শ্বেয়াৰ কৰাটো গুৰুত্বপূৰ্ণ হয়। গতিকে আপোনালোকে শ্বেয়াৰ কৰি দিব, আৰু চেনেলটোলৈ নতুনকৈ আহিছে যদি ছাবস্ক্ৰাইব কৰি ঘণ্টাটো দবাই থৈ যাবলৈ নাপাৰিব, তেতিয়ালৈকে ধন্যবাদ।